ভোলা ভোলা মহাকাল প্রলয়ের বিভ্রম করে স্বর্গ মৎস্য মেদিনী কপাই প্রথমে যাত্রা করিম আমি স্বর্গর অভিমুখে। ভক্তি পরীক্ষা হব আজি দেব দানবর দেবতার অমরাবতীপুর শ্মশানত পরিণত করি রুয়াব লাগিব দানবর বিজয়ী পতাকা। হৃদয়ের প্রতি স্তরে স্তরে প্রতি ধমনীতে জনতৃষ্ণামর বারিছে গগনে। ও মহাকাল আমজনু যোগ্যজন প্রতিদ্বন্দ্বীময় দানবর বসন্ত বিঘ্নমতে ইন্দ্র হব ৩৩ কোটি দেবতাই করিছে পলায়ন। ইন্দরে ইন্দরে ইন্দত্ত কাহিলৈ প্রত্যেক দৈত্যই চলাব লাগিবই যুদ্ধৰ অভিযান। ধন্য ধন্য মোরে বিপুল দানব বাহিনী বাধানি রাখিব দানবর দুর্জয় ভগতি চলিব বিফল বেগেরে প্রতি হিংসর জ্বলন্ত প্রদীপ ভস্মীভূত হব দেব পুরী ভস্ম হব এই পুরী নিজেই পুরন্দর। অত তীরে হাসিছ কামনা মনর দেবতার তপ্ত রক্তের মই হরিম শীতল আরো তারে হওয়া সোয়া মহাকাল জননী দ্বিতীয় রণ সন্ধি মূর্তি ধরে বারে বারে মুখে হরিষে আশীর্বাদ। বের পুত্র হিরণ্যাক্ষ মাতৃ লোৱাই মুক্ত জননী ৰাখিখিনিৰ আৰু শুনা পুত্ৰ জ্বলিছে আগ্নেয়গিৰি দৈত্যৰ শকতি তাই কাৰো পৰিত্ৰাণ আজি যোৱা পুত্ৰ আগবাঢ়ি নকৰিবা মনত অলপোৱাক্ষে পাপ হয় পুণ্য হয় নকৰি বিচাৰ ততালিকে খেদোৱা দেৱকে সৰগৰ কৰা নকৰিব অলপ সন্দেহ দেৱকুল ধ্বংস কৰি একম জগত কত শক্তি ধৰে সেই অদিতি নন্দনে। শুন মাতৃ ৰণভেৰী ৰণবাদ্য দিব সগনে। জয় দৈত্যবীর হিরণ্যাক্ষ জয় দৈত্যবীর হিরণ্যাক্ষ জয় দৈত্যবীর হিরণ্যাক্ষ বল মাতৃ দিব দেখুৱাই সেই দেৱতাৰ অভেদ্য প্ৰাচীৰ। বল পুত্ৰ মোৰ হিৰণ্যাক্ষ বীৰ দেৱমাতা অদিতি হব নিশ্চয় নিৰ্মল আৰু দুনয়ন সাৰ্থক হব মোৰ দেখি সেই বিশ্ববিদুপন। মেদিনী কপাই জয় যুবরাজ হিরণ্যাক্ষর জয় যুবরাজ হিরণ্যাক্ষর জয় মহাবা বীরগণ আরে হিরণ্যাক্ষ মহাকাল
আচৰিত, অতি আচৰিত। লক্ষ লক্ষ দেৱ সেনা নিয়ে নোৱাৰিলে বাধা দিব দানৱৰ দুৰ্জয় শক্তিক। এবাৰ অলক্ষ্য পথেৰ কৰি অতিক্ৰম আক্ৰমিছে অমৰাৱতীপুৰ দানৱ সৈন্যই। নহব স্থিৰ, এতিয়াও বাকী আছে বৰুণ, পৱন, এতিয়াও বাকী আছে বিশ্বকৰ্মা, বিক্ৰমী দেৱতা। যোৱা বৰুণ, নকৰিবা তুমি অযথা পলম। শিলা বৃষ্টি বজ্ৰপাত হানি নিৰ্বাপিত কৰা দানৱৰ প্ৰচণ্ড শক্তি। ব্ৰহ্মাবৰে বলিয়ান হৈ জেতিৰ নন্দনে জ্বলালে আজি প্ৰলয়ৰ অগণি। অগ্নিৰে দানৱৰ পদানত্ত হৈ দেৱতাৰ ৰম্যপুৰী দহিছে নিজেই। তথাপিও দেৱগণ নহবা হতাশ, বাহ্য মানে বাধা দিব শক্তি অনুসাৰে। সাজু হোৱা সকলোতে অস্ত হস্ত ধৰি হোৱা প্ৰলয়ৰ ৰুদ্ৰৰূপ ধৰি আগে পালে হিৰণ্যাক্ষ বীৰ। বিশ্বকৰ্মা ভয় নাই, সাজু আমি অস্ত হস্ত ধৰি। লক্ষ্য লক্ষ্য হিৰণ্যাক্ষ আহিলেও দেখা যাব সমৰ ক্ষেত্ৰত ইহঁতৰ পৰাক্ৰম। নীলাজ দেৱতা, দেৱ পুৰন্দৰ ৰমণীৰ ৰাজকালত মুখ লুকুৱাই দেৱ পুৰন্দৰ সাৱধান দাম্ভিক দানৱ। কিবা হেতু নষ্ট কৰি অভেদ্য দেৱাল চোৰৰ নিচিনা ই প্ৰৱেশ কৰিছগৈ অমৰাৱতীপুৰত। হেৰ দুৰন্ত দানৱ, কি ভিক্ষা লাগে তহঁতক? ভিক্ষা দেৱতাৰ ওচৰত দানৱৰ ভিক্ষা। সঁচাকৈ পুৰন্দৰ আছে আছে মাথো এটি ভিক্ষা মোৰ তহঁতৰ ওচৰত। পাৰিবি না অযাচিতে কৰিব প্ৰদান? তেন্তে নকৰি পলক, প্ৰাণ ভিক্ষাৰ বাহিৰে যিহকেই খোজ দিম মই, দিলো প্ৰতিশ্ৰুতি। দানৱে কদাপিও নিবিচাৰে প্ৰাণ ভিক্ষা দেৱতাৰ ওচৰত। আছে যদি শক্তি দেৱতাৰ, ৰণ ভিক্ষা দে মোক, নকৰি পলাম। কৃষ্ণদূৰ হলে অৱশ্যেই দিব লাগিব দেৱান্দিনী কচি। অসহ্য, অতি অসহ্য, হেৰৌ দুৰন্ত দানৱ। পুনবাৰ এনে বাক্য কৰি উচ্চাৰণ নামাতিবি নিজেই তহঁতে নিজেই মৰ। নিশ্চয় আছে দেৱগণ, আক্ৰমণ কৰা। পদ ভরে বপুপতি কপে
শাহের পুরন্দর কিরোদরে দানবর পরাক্রমত পলায়ন করিছে হে বলরিয়া দেবতা এনে ক্ষুদ্র মাংস গতিকে লৈ দেবতা দেবতা বলি নিজৰ সহস্রায় জগতত কৰিছ প্ৰচাৰ এইভাবে বিশ্ব ধ্বংস দেৱ ধ্বংস একমাত্ৰ লক্ষ্য জীৱনৰ নালাগে নালাগে মুখৰ কথা দাম্ভিক অসুৰ জানবাই নিজে ভালদৰে কিদৰে পুত্ৰ লাভ কৰিছিল দ্বিতীয়ে এইশ্বৰ প্ৰবৃত্তি ধৰি নাই পুৰন্দৰ কাল সন্ধিয়া নাই কামিনী মোহিনী খাতি বহিছিল কাশ্যপৰ নিৰ্জনে কাননত তাৰাই ফলশ্ৰুতি জগতত ধূমকেতু ৰূপে জন্ম লাভ কৰিলে হিৰণ্যাক্ষ আৰু হিৰণ্যকশিপু পুৰন্দৰ শব্দ পুৰন্দৰ পুত্ৰৰ সন্মুখত মাতৃৰ অপজ নাগাবি দুৰ্মতি আহে যদি ব্ৰহ্মা বিষ্ণু স্বয়ং মহেশ্বৰ তথাপিতো তই নাপাবি নিশ্বাস যুদ্ধ তই নকৰি পলম দেখা যাব সমৰত কত শক্তি ধৰে দুৰন্ত অসুৰ লাগিলে ঘোৰৰ দেৱদান বৰ আরে লাগিলে ঘোৰৰ দেৱদান আরে কব পুত্ৰ হিৰণ্যাক্ষ মাতে ধন্য মাতে ধন্য ধন্য বীৰ পুত্ৰ হিৰণ্যাক্ষ মোৰ
মাত্ৰ ঋণ আজি তোৰ ফল পৰিশোধ একিয়াচুৰি পুত্ৰ দেৱসৈন্য দেখছি অমৰাৱতীপুৰ সৌফালি চা পুত্ৰ সতিনী অদিতিয়ে স্বৰ্গৰী অৰণ্যত কৰিছে গমন আৰু সৌফালি চা পুত্ৰ দেৱাংগিনী শশীয়ে সচমি কৰি অৰ্চনা পুত্ৰ কাছাপিয়া নিজ হাতে তুলি দিওঁ তোক মই বিজয় মুকুট এয়া ল পুত্ৰ তোৰ বিজয় মুকুট হে মোৰ আৰাধ্য গোহানি তোমাৰ এই বিজয়ৰ মুকুট আনন্দেৰে মই কৰিছো গ্ৰহণ কিন্তু মাতৃ এতিয়াও মনৰ কামনা মোৰ নহল পূৰণ তৃষ্ণা মোৰ বাঢ়িছে সঘনে এই ৰাজদণ্ড ৰাজসুখ এই স্বৰ্গৰ সুবৰ্ণ ৰতন সকলো মই সঁপিলো তোমাৰ চৰণত এই সকলো মোক একোকাই নালাগে লাগে মাথো মোক যোগ্য প্ৰতিদ্বন্দ্বী জননীৰ আশীৰ্বাদ দিলবি হ'ব পাৰে পূৰ্ণ তোৰ মনৰ কামনা হ'ব পাৰে তোৰ ৰণৰ পিয়া কিন্তু কি মাত্ৰে ভাবিছে হবলা ৰণতৃষ্ণাৰ হলে ভিতৰে আহি মোক ধৰিব সাৱতি হে মই তোমাৰ পুত্ৰ এই তিথিৰ নন্দন ৰণাক্ষীৰে মৃত্যু কদাপিত নকৰে ভয় যা তেন্তে পুত্ৰ মোৰ বেৰ চূড়ামণি প্ৰাণ ভৰি মই দিছো আশীৰ্বাদ খেলা ৰঙে বিশ্বজয়ী কৰিব পাৰিবি তই পুত্ৰ নিজ অভিৰুচি পাবি তই তোৰ যোগ্য প্ৰতিদ্বন্দ্বী হে মোৰ চিৰপূজ্য আৰাধ্য গোহানি তোমাৰ শক্তিত আজি মই শক্তিবান হৈ ইন্দ্ৰত্ব কাঢ়ি ললো মই স্বৰ্গৰ ৰাজসিংহাসন এইবাৰ মাত্ৰ আৰু তাৰ পাছত মই কৰিম প্ৰৱেশ মুদ্ৰৰ উৰ্মিমালা প্ৰলয়ৰ গৰ্জন ভেদ কৰি নিজ বাহুবলে সুতলত মই কৰিম প্ৰৱেশ নাপাও যদি মই যোগ্য প্ৰতিদ্বন্দ্বী নাহো উভতিয়ৰ মই নিজ ৰাজ্যলৈ এইয়া তোমাৰ পুত্ৰ হিৰণ্যাক্ষৰ প্ৰতিজ্ঞা মহাকাল ব্যৰ্থ হল মোৰ এই যুদ্ধৰ অভিযান আৰু মোৰ ভয়ত
স্বর্গর দেবতা দেবতা মত্যর মানব আর পাতালর পক্ষেও হরা ধরে হই কম্পমান তথাপিত নাফল ময়মূর প্রতিদ্বন্দ্বী যুদ্ধ নাকাম নেকিময় যোগ্য প্রতিদ্বন্দ্বী যুবরাজ এইবার দেবতাই ষড়যন্ত্র করে নারায়ণের সাপ পিছে উচরে প্রতিশ্রুতি পাই বলে বৈকুণ্ঠপতিয়ে গোপনে গোপনে আমার আয়োজনে আক্রমিব হেনুই দানব সৈন্যকে মুখ তো তাকেই লাগে উত্তমিনে ব্যর্থ মরে তুচ্ছই ভকতি কোনোবাই গীত গাই গাই এইফালে আহিব লাগিছে হ'ব পাৰে কোনোবা শব্দহী আদেশ কৰা ইটো নহয় কোনো দেৱতা ইটো দেৱৰ কিনাৰত তিনিশৰ বাতৰি দিব পাৰে নিজ ইচ্ছামতে করুণা করুণা নারায়ণ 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 মহাভাগ্যর হিরণাক্ষবীর ও তোমাকেই বিচারি বিচারি ভূমি ফুরিছো ত্রিভুবন আছে আছে নেকি কিবা নতুন সংবাদ আছে সেই বলৰীয়া দেৱতা আছে মোৰ চিৰ শত্ৰু দেৱ নাৰায়ণ পুরাতন্ত দৈত্যবীর সংক্ষেপতে ও নারায়ণ যে কম্প মানে তোমার নাম দেব শক্তিহীন বাসরে ভিক্ষারী তোমার ভয়তে সকলে প্রবেশ কৰি বনে বনে কৰিছে ভ্ৰমণ বৰ্তমান চিন্তা কৰি কলৰীয়া দেৱতাৰ কথা চিন্তা কৰি ক'ত আছে সেই ভীৰ নাৰায়ণ কাগজই নালাগে কৰি কিন্তু দৈত্যবীৰ সচক্ষে দেখিলো মই এক বীৰেন্দ্ৰকে যুদ্ধ লাগে বুলি ত্ৰিভুৱনে কৰিছে ক'ত আছে হিৰণ্যাক্ষ ক'ত আছে হিৰণ্যাক্ষ বুলিও কি কৰিছে গৰ্জ কোন সেই বীৰ কোনে কৰিছে আস্ফলন প্ৰতি যুদ্ধ বিচাৰি এই হিৰণ্যাক্ষৰ জীৱিত কালত যদিও বা আহিছে প্ৰকৃততে সি মৃত্যুক বিচাৰি তথাপিও এই বলবীৰ্য দেখি তোমাৰ এই সমকক্ষ যেন হয় অনুমান কিন্তু তুমি ভবা মতে ডাক্তৰৰ দৈত্যৰ একশ গন্ধৰ্ব কিম্বন একোৱে নহয় কেনেভাৱে বৰা কৰিছে এনেহেন মহাশক্তি কৰিছে ধাৰণ ক্ষুদ্ৰ বৰাহৰ সৈতে এই হিৰণ্যাক্ষৰ তুচ্ছই ভকতিক তুমি কৰিছ তুলনা সামান্য নহয় সেইটো দৈত্যবীৰ মাক নৰো যজ্ঞ ৰজ্ঞ গন্ধৰ্ব কিন্নৰে সকলোকে পৰাজয় কৰি পাতালত নিশ্চয় কৰিছে প্ৰৱেশ আৰু কি জানা ও তোমাৰ এই পৰমা সুন্দৰী ধৰিত্ৰী পত্নী ৰূপে পাব খোজে শুনিছো ভীৰ জীৱন্ত কালত মোৰ পৰমা সুন্দৰী ধৰিত্ৰী পাব খোজে নিজ অভিৰুচি মতে বলা দেৱঋষি দিবা দেখুৱাই সেই বৰা সেই অধম বৰা মোৰ যাবৰ সাধ্য নাই ও দেখিলেই তাৰ সেই ভয়ংকৰ ৰূপ
চুলি আগে জিও যায় মই এই ঋষি মুনি একোকে নামানে কি অতিকে দুৰন্ত এতিয়া তুমি এটা কাম কৰিব পাৰা এবারে কি তুমি এই বাতৰি অগ্ৰসৰ হ'ব পাৰা ও যে দেখিছে সমুদ্ৰৰ পাৰ ও সেই সমুদ্ৰৰ পাৰতেই পাবা তুমি বৰাহৰূপী দুৰ্যোগ বীৰ বধ কৰি সেই বীৰকে বিশ্বজয়ী হোৱা শিক্ষা নকৰিব বেশ বেশ তেন্তে বলো আজি কুসন্তর রণ তৃষ্ণ বড় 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 নারায়ণ নারায়ণ হে প্রভু নারায়ণ হে প্রভু কমল লোচন দিব্য ধৈর্য বরাস্বরূপে ততালিকার বিভাগ হয়ে বিরাট প্রভু তুমি সুস্থ ধৈর্য কৃপা করে ধরিত্রী প্রভু তুমি করা উদ্ধার তোমার এই অনন্ত লীলা দর্শন দি নিষ্কিন নারদৰ জীবন সাৰ্থক কৰাৰ লগতে বিশ্ববাসীৰ জীবন প্রভু তুমি কৰা সাৰ্থক কৃষ্ণ বোলা মুখে ও হরি বোলা মুখে ও হে সভাসদি নারায়ণ ও হরি নাম রে বাহে